আছে। যদি তো ইয়ার পর এক কদম হিল তো এখন দেখিস না মোর মাখন জিয়াই দাই দিয়া তরোয়াল, এখন তো সাধারণ বলি না ভাবিবি, এখনকে এইখনের এই নালি আর ডালিনিক মই ডিঙি ছিঙি দিছিল। আকো যদি তো এটা তো যদি খেলি মেলি কর এবার তোর ডিঙি ছিঙি দিম, আর তো ভালে ভালে কই দে আউল তোর লগত কিমান কিমান ভূত আছে কোন আছে কি কথা সব খোলা খুলিকে কই দে, নহলে তো জানিসাই তোর অবস্থা কি হব। মই আপনাকে আর কি না খুলি কম, তোক লাস্ট এন্ড ফার্স্ট ওয়ার্নিং দিছো মই, ভালে ভালে কই দে নহলে তোর অবস্থা নালি আর ডালিমের নিচিনা হব, তোর ডিঙি মই ছিঙি দিম। আমি মানুষে ভূতক একো আমনি করা নাই, তহতি আমাক কেউ আমনি করে থাক, সারা দিন খাবলে শান্তি নাই শুবলে শান্তি নাই মুঠতে জ্বালাই জ্বালা, তোক মই এনে তই এনেকে নহব, তই এতিয়া মোক কবি নে নক, নহলে চলা তোর মই ডিঙি এতিয়াই উড়ুয়াম। নহলে কাম করাম নহলে ইয়ার ঠেংরাক কই কাটি দিয়ক, তেতিয়া ইবাব বুলি কব। হয় পুতুকন ভাইটে কি কলে শুনিলি নহয়, ভালে ভালে কই দে পুতুকন ভাইটে তোক ঠেং কাটিবলে কৈছে, তোর মই মূর পকর মুঠতে সব কাটিম, তই মুঠতে কই দে তোর লগত আর কোন কোন ভূত জড়িত হয়ে আছে, তহতি আর কিমানে মিলি আমাক মরার হরযন্ত্র করে আস। মূর লগত আর কোনো নাই, ডালিমি নালিয়া যেতিয়া মরিছিলে মোক কই থৈ গৈছিলে যে মূর বদলা তহতি লবি বলি, মই হেকেনে অকলে ভূত বাকি আছো আর মই তেহেতক বদলা লবলে ঘুরি ফুরিছো, মোর বদলা লবলে মন নাছিলে খালি ডালিমি আর নালিয়াই বহুত মোক কই থৈ গল, হেকেনে মই বদলা লবলে লৈছিলো। মুঠতে মোক ইয়ার পর উলাই লবলে দে, তারপর চাই আছো তহতক। তোমালে কি ভাবিছা বারো, ই সঁচা কথা কৈছে নে মোক? একদম বৈধ মিছা কথা কৈছে আপোনাক, আপুনি এটা কথা গম পাইছেন, আমি যদি ইয়াক এতিয়া অকণমান সময় কাৰণে এৰি দিওঁ এই পিকে ফুটি দিব, আপুনি ইয়াক কি কৰিব, ই যদি ফুটি দিয়ে কি কৰিব, আমি এনি টাইমটো আমি তৰোৱালখন লৈ ৰখিয়ে থাকিব নোৱাৰোঁ। পুতুকন ভাইটি অকণ সিং ভাইটি, মোৰ মনলৈ আইডিয়া এটা আহিছে, মোৰ আইতা বাসন্তী আইতা ভাগৰ যাদুকৰী কিতাপ এখন আছে, সেই কিতাপখনতে বহুতো বিধান লিখা আছে, হয়তো এইটোৰ উপায়ো আমি পাই যাম, মই চাই আহিছোঁগৈ ৰ'বা, খালি তোমালোকে এটা কাম কৰা, তোমালোকে তৰোৱালখন যদি লোৱা তেতিয়া সেই তৰোৱালখনৰ পাৱাৰটো নাইকিয়া হৈ যাব, খালি ভতুৰিটো গম নাপায় যে তৰোৱালখনৰ পাৱাৰটো নাইকিয়া হৈ যাব বুলি, তোমালোকে এনেই তৰোৱালখন লৈ পূৰা তাক দম দি থাকিবা, মই আহি আছো। মোক যাবলৈ দিয়া, আকৌ মই বাধ্যত পৰিহে তোমালোকক মাৰিবলৈ আহিছিলো কিবা? মরি গলি এতিয়াও তোর সালা ফাঁকি কথা কোয়ার স্বভাব যায় নাই, র বজেন্দা গই আছে, তো ইয়ার পর হিলিব যে নারিবি তার বিধান আনবলে গই আছে, তার পিছত তোক সালা ছড়ে গা নেহি। ভাইটি কনসেন ভাইটি, মই বিধানটো পাই গলো, তোমালোকে এটা কাম কৰা, কনসেন পুতুকন ভাইটি তুমি তাতে থাকা, কনসেন ভাইটি তুমি ভিতরে যোৱা, নেমু দুটা মানে আর জলিকা জলিকা কেটা মানে তুমি লৈ আহা। ওকে বজেন্দা, তোক এতিয়া আমাৰ পৰা চালা তোক কোনে বচাব, তই চালা ইয়াৰ পৰা এক কদম হিলিব নোৱাৰ, বাখন্তী আইতাই কিতাপত তন্ন তন্নকে লিখি থৈ গৈছে তহঁতৰ ভূতবোৰৰ কথা, যেতিয়া তোৰ ওচৰত গুল নেমু আৰু বীজ লিখাই দি থৈ দিম তই তাৰ পৰা এক কদম হিলিব নোৱাৰ, যদি হিল তই পুৰণি টেৰণিতে মৰি থাকিবি। এই বুঢ়ীজনীয়েনো কি লিখি থৈ গ'ল, কি তৰোৱাল দি থৈ গ'ল, সিহঁতৰ বেলেগ উপায় পোৱালি এটা খোল লোৱা, যদি আনিব নোৱাৰ তেতিয়া মাৰিবলগীয়া যদি হয় মাৰি থৈ গুচি আহিবি, আপোনাৰ যি আজ্ঞা। বস বস, আজি মুঠতে কোনো পধ্যেই যাব নোৱাৰে, তেহেতি আমাৰ কৌ চলাত, তেহেতিকে আপুনি কি কৰিছে গম পাইছেনে, তেহেতি আজি সেই পোৱালিকেইটা একেখন বিচনাতে বোলে শুব, একেটা ঘৰতে থাকিব, আৰু সেই টপাটোৱে তৰোৱালখন লৈ লুকাই থাকিব, কালি যে মই গৈছিলোঁ তেহেঁতৰ বেৰত যে খুব আঁচুৰিছিলোঁ, তেহেতি গম পাই গ'ল যে কোনোবাই ভূতেই আঁচুৰিছিলে বুলি, তেহেতি সেইকাৰণে আজি পূৰা ৰখি থাকিব বোলে। ভালেই হৈছে দে তেতিয়াহ'লে, পদুম তই গৈ থাক। বস এয়া আপুনি আকৌ কি কৈছে,
মোক আপুনি কিয় মৰিবলৈ পঠিয়াইছে? মোক মৰাত ভয় নাই, মই আপোনাৰ কাৰণে জান দি দিব পাৰোঁ। মই গ'লে কি হ'ব? মই এনেই জান দি দিয়াহে হ'ব, তেতিয়া সেই টোৱালখনে মোক মাৰি পেলাব, কাৰণ সেই টোৱালখন থাকিলে মই একো কৰিব নোৱাৰোঁ বছ। আৰু আপুনি এটা কথা নহয় গম পাইছেনে, নালিয়া ভূতো মৰিলে, ডালিমী ভূতো মৰিলে, এতিয়া আমাৰ মা গোটেই ভূত কমি কমি আহি আছে। বলেৰে নোৱাৰিলে চলেৰে কৰিবি, মানে কি কৈছে বছ মই একো বুজি পোৱা নাই। তই একো চিন্তা কৰিব নালাগে, তোক তেহেঁতি কেতিয়াও মাৰিব নোৱাৰে, কাৰণ তেহেঁতৰ ওচৰত যেতিয়া ইমান পাৱাৰফুল তৰোৱালখন আছে, এতিয়া তৰোৱালখন পালে ক'ত? সেইবোৰ চব তই তদন্ত কৰিবি। ইমান যেতিয়া পাৱাৰফুল তেহেঁতৰ ওচৰত তৰোৱালখন আছে আৰু তোক বন্দী কৰিব পৰা ৰাখিব পৰাও তেহেঁতৰ শক্তি আছে, তই এটা কাম কৰ, তেহেঁতি তোক যেতিয়ালৈকে আমাক ধৰিব নোৱাৰে তেতিয়ালৈকে তোক ভুলতো নামাৰে, তোক সেই বন্দী কৰিয়ে থৈ দিব। তই মুঠতে প্ৰতিটো খবৰ লৈ থাক। বছ মৰি যাওঁ নেকি? তই যাবি, তই খালি গণ্ডগোল কৰি নিদিবি, তই ধৰা দি নিদিবি, পদুমে ধৰা দিব, তই গোটেই খবৰ লৈ থাকিবি আৰু গোটেই যিমানখিনি খবৰ হয় মোক আপ টু ডেট দি থাকিবি তই। বছ আপুনি কিন্তু মই মোক বেলেগ গালি দি থাকে, কিন্তু মই চাওকচোন বাৰু, এতিয়া সেইখিনি খবৰটো ময়ে লৈ আহিলোঁ, এইখিনি খবৰ যদি মই আপোনালোকক নিদিয়াহেঁতেন, আজিতো পদুমক লেঠাই মাৰিলেহেঁতেন তেহেঁতি। মুখা তই কিন্তু বাহিৰে বাহিৰে থাকিবি, ভিতৰলৈ নুসোমাবি, কাৰণ ভিতৰলৈ সোমালে হয়তো তেহেঁতি যদি তোক দেখি যায় তেতিয়া দিগদাৰ হৈ যাব। দুইটাই যদি ধৰা পৰি যাওঁ তেতিয়া আমাৰ খেল কিন্তু নহ'ব, তেহেঁতিহে জিকিব, তই জানিছ নাই। তই বাহিৰে বাহিৰে থাকিবি আৰু প্ৰতিটো খবৰ লৈ থাকিবি, মই তোক আৰু প্ৰতিটো খবৰ দি থাকিম আৰু তই বছক আপ টু ডেট দি থাকিবি। পদুম দা আপুনি একো চিন্তা নকৰিব, পদুম তই চিন্তা নকৰিবি, তোৰ যদি বেছি বিপদ হয় মুখাইটো খবৰ লৈয়ে থাকিব, মুখাই মোক খবৰ দি দিব, আৰু যদি তোৰ বেছি বিপদ হয় তেতিয়া মই যাম। ঠিক আছে বছ। কনচেং ভাইটি এতিয়া কি কৰা পিছে? সি এতিয়াতো ভাই হিলিব নোৱাৰে, ভুলতো সি হিলিব নোৱাৰে। বাখন্তি আইতাৰ সেই যাদুকৰী কিতাপখনত একদম ধুনীয়াকৈ লিখা আছে দেই, মই সেই তাৰ মতে এই কনচেঙৰ হতুৱাইটো এতিয়া জলকীয়া, নেমু আৰু মাজে মাজে কি কৰিব লাগিব গমছেনে, সৰিয়হটো পানী, সৰিয়হ পানী অলপ ছিটিয়াই থাকিব লাগিব। সি মুঠতে তেতিয়া তাৰ পৰা কোনো পৰ্যায় হিলিব নোৱাৰে, যদি হিলে একদম সি একদম জ্বলা পোৰা কৰি গা মৰি যাবহি। সি ক'লে মানে বজেন দা, এতিয়া সি কোৱা নাই নহয় দেখিছেনে, সিটো এইটো ফাঁকি কথা কৈ আছে, এইটো 100% চিয়'ৰ গমছেনে। সি অকলে ইমান ষড়যন্ত্ৰ কৰি আমাক মাৰিবলৈ সি হেৰি কৰা নাই, তাৰ লগত নিশ্চয় কোনোবা আছে, সি খালি সি মুখ খোলা নাই, আপুনি গম পাইছেনে। খালি এটা কথা, আমি যদি তাক বন্দী কৰি থৈ দিওঁ হা, তাক বচাবলৈতো নিশ্চয় বাকীকেইটা ভূত আহিব, তেতিয়া বাপাকে তেহেঁতক গৰক মাৰি ধৰিম আৰু। জ্বালা একদম বেলেগ তামাম জ্বালা দিছে আৰু দেই, মই কেতিয়াবা মনতে ভাবোঁ যদি মোৰ বাখন্তি আইতাই এই তৰোৱালখন যদি আমাক নিদিয়াহেঁতেন, এই যাদুকৰি তৰোৱালখন যদি আমাক নিদিয়াহেঁতেন, আমিতো নিগমে মৰিলোহেঁতেন। তোমালোকে দেখিছানে কেইবাৰ আমাক মাৰিবলৈ আহিছে হা, সেই নালিয়া ভূতক আৰু ডালিমী ভূতক যেনিবা আমি যেন তেনে মাৰিলোঁ, ইয়াক যেনিবা আমি এতিয়া ধৰিলোঁ, এতিয়া আমি আমাৰ ওচৰত যে এই তৰোৱালখন আছে সেইকাৰণে আমাক একো কৰিব পৰা নাই, তুমি গম পাইছানে। যদি আমাৰ ওচৰত যদি এই তৰোৱালখন নাথাকিলেহেঁতেন আমাৰ তিনিওটাকে চফা দিলেহেঁতেন নেকি। এইটো কথা এতিয়া আপুনি ঘৰতো ক'ব নোৱাৰি নহয় গমছেনে, ঘৰত যদি মই কওঁ এনেকৈ ভূতৰ জামেলাত আমি এনেকৈ চিনেমা চাবলৈ যাওঁ আমাক ভূতে পালে, সেই তাৰ পৰা আমাৰ ভূতে একদম পকৰ এৰাই নাই হা, সেইদিনা চিনেমা চাওঁতেতো ঘৰত মোক কিমান গালি দিছে, ঠিক নাই মই কৈছোঁ নহয়, এতিয়া যদি ঘৰত সেইবোৰ কথা ক'বলৈ হয় মোৰতো জান খাব, ভূতে খোৱাৰ আগত দেউতাহঁতেই জান খাব। এতিয়া কি কৰোঁ ভাবি পোৱা নাই, কাইলৈ পৰহিলৈ এতিয়া স্কুল খুলিব হা, স্কুলত আকৌ এইবোৰ হোমৱৰ্ক চৌমৱৰ্ক দিব, সেইবোৰত বাৰদিনেই ল'বানে, ভূতৰ বাৰদিনেই ল'বানে, একদম মাথা নষ্ট হৈ গৈছে আৰু। সঁচাকৈ অপচিন্তা দি মই একদম সপোনতো ভবা নাছিলোঁ যে আমাৰ এনেকুৱা দিন আহিব, আমি যে ভূতৰ লগত এনেকুৱা কিবা খেল কৰিব লাগিব, একদম যে মই সপোনতো ভবা নাছিলোঁ। আগতে যে ভূতটো সপোনতহে দেখোঁ, এতিয়া বাপেকে একদম ৰিয়েল লাইফত ফেচ কৰিব লগা হৈছে। ভুটুকন ভাইটি আৰু কনচেন ভাইটি, তোমালোকে মই গম পাইছোঁ প্ৰব্লেমটো হৈছে, মোৰো হৈছে, তোমালোকৰো হৈছে, সেই প্ৰব্লেমটো হ'ল বুলি তোমালোকে কিন্তু হাৰ মানি নিদিবা, এই আৰম্ভণি হৈছে, আমি এটা ভূতকে ধৰিছোঁ গমছানে, বাকী বিচাকে আৰু কিমান ভূত আছে ঠিক নাই, তুমি গমছানে, এটা ভূতে কেতিয়াও আমাক মাৰিবলৈ ষড়যন্ত্ৰ কৰিব ভুলতো নোৱাৰে, বাকী আৰু আছে, আমি যদি এতিয়াই হাৰ মানি দিওঁ হা, আমি এতিয়াই হাৰ মানি দিবলৈ হ'লে বাকীকেইটা ভূতক আমি ভুলতো মাৰিব নোৱাৰোঁ, তুমি এইটো সপোনতো নামাৰিবা, তুমি গমছানে, আমি মুঠতে গোটেইকেইটা একজোট হৈ থাকিব লাগিব, পুৰা সাহসত থাকিবই লাগিব, তেতিয়া মুঠতে কেন যেনেকুৱা ভূত নহওক মুঠতে আমাক একো হিলাব নোৱাৰে। অঁ সেইটোতো হয়ে বজেন্দা, আৰু এটা কথা নহয় বজেন্দা, এইটো ঘৰলৈ এতিয়া কোনোবা মানুহ আহিব নি, আমি যে ভূতটো যে বন্দী কৰি থৈছোঁ এইটো ঘৰলৈ কোনোবা আহিব নি, ভূতটোক যদি কোনোবাই দেখি যায় তেতিয়া কি হ'ব, আমিতো সেইবোৰ কথা ভবাই নাই। কনচেং ভাইটি, ফুটুকন ভাইটি, তোমালোকে সেইবোৰ কথা একো চিন্তা নকৰিবা, ভূতক কোনোবাই দেখিবলৈ বুলি একো চিন্তা নকৰিবা, এই ঘৰটোত পূৰা নিৰাপদ, মুঠতে এই ঘৰটোলৈ কোনো নাহে, মোৰ বিনা অনুমতিত ইয়ালৈ কোনো আহিব নোৱাৰে, তুমি গম পাইছা নহয়, তোমালোকে একো সেইবোৰ কথা চিন্তা নকৰিবা, সেইবোৰ মুঠতে বাৰ্ডেন একো নল'বা, ভূতটোক কোনো নেদেখে, আমি এনেকৈ ইয়াত লুকুৱাই দিব পাৰিম, মুঠতে বাকী আমি কেনেকৈ প্ৰব্লেমটো হেৰি কৰিব পাৰোঁ তোমালোকে সেইটো মাথা মাৰা।
নহয় কথা বজেন, মোৰ মনটোত অকণ খুটিয়াই আছে। আমি যে ইয়াৰ ভূতটোক যে ইমান সহজতে ধৰিব পাৰিলোঁ চানা, আৰু আমি যিটো প্লেন কৰিছিলোঁ সেই প্লেনটো মতে আমি ভূতটোক ধৰি পাৰিলোঁ, আপুনি গম পাইছেনে? সেইটোতো সিহঁতৰ কিবা ষড়যন্ত্ৰ আছে নেকি বাৰু? ফুকন ভাইটি, কনচিন ভাইটি, মই কিন্তু সেইটো গম নাপাওঁ। তেহেতি ষড়যন্ত্ৰই কৈছেনে কিয়ে কৰিছে মুঠতে সেইবোৰ মুঠতে গম নাপাওঁ। আমি মুঠতে এটা কাম কৰিব লাগিব, গোটেই আমি তিনিটা একজোট হৈ পিনি আমি পূৰা চি আই ডি দি থাকিব লাগিব, হা গম পাইছেনে? ইটোৱে এটা এডোখৰত সিটো এডোখৰত পূৰা ৰখি চাই থাকিম, হা ভূতটোৱেতো যদি বচাবলৈ আহে কোনোবা টাইমতো আহিবই, আৰু যদি আহিবলৈ হয় মুঠতে মই কৈছোঁ নহয় পুতুকন ভাইটি, এইবাৰ মুঠতে মই তাক চৰেগা নাহি মই তোমাক কৈছোঁ নহয় ডিঙি ছিগি দিম বাপেকে। সেইটোকে কৰিব লাগে আৰু বজেনা, তাৰ বাহিৰে একো উপায় নাই। বোলা পুতুকন ভাইটি আৰু কনচেন ভাইটি, কিবা এটা খাই লওক, একদম গাত জোৰ নাইকিয়া হৈ গৈছে। মই কৈছোঁ নহয় এইকেইদিন ভূতৰ টেনশ্যনত ভালকৈ খোৱা নাই, তুমি কৈছেনে? এই মই দুদিনমান ভাতেই ভালকৈ খোৱা নাই, একদম গাটো এনেকুৱা দুৰ্বল দুৰ্বল লাগিছে, আৰু একদম গেষ্ট্ৰিকো এনেকুৱা আমনি কৰিছোঁ নহয় গম পাইছেনে, একদম কোলা কোলা হাগি গৈছোঁ, একদম গেষ্ট্ৰিকে পেটত আলচাৰ হৈ যায় বুলিহে ভয় লাগিছে, গম পাইছেনে? সেইকাৰণে খোৱাটো অত্যন্ত জৰুৰী। আৰু ভূতক এনেকৈ আমি যদি ভূতকৰ লগত আমি যুঁজিবলৈ হ'লে খাবতো লাগিবই ভাই, গাত তাকত লাগিব, আৰু তাকত হ'লেহে আমি যুঁজিব পাৰিম। বন্ধুখন ভিডিঅ'টো এটা সময় দিলোঁ আৰু দেই, আমাৰ দেখিছে নহয় কি অৱস্থা হৈছে, আৰু বজেণ্ডে এইটো নাখাই নাখাই গেষ্ট্ৰিক আলচাৰ হৈ গৈছে, আমি খাই লওঁগৈ মানে। আপোনালোকে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, আৰু ছাবস্ক্ৰাইবৰ কিনাত থকা ঘণ্টা বাটনটো প্ৰেছ কৰি দিব, তেতিয়াহে আমি যেতিয়া কাইলৈ আকৌ ভিডিঅ'টো দিম আপোনালোকে লগালগ চাবলৈ পাব। বন্ধুসকল কৰি দিব কৰি দিব, তেতিয়াহে আমি এই ভূতবোৰ গোটেইবোৰে মিলি মাৰিব পাৰিম।